হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আজি বনাব লৈছোঁ মই জিকা আৰু দাংবডি চব্জি এয়া মই দাংবডি লৈছোঁ দাংবডিখিনি ধুই পিনি কাটি ল'লোঁ জিকাও বাকলিখিনি গুচাই ধুই পিনি কাটি ল'লোঁ গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই দাংবডিখিনি ফ্ৰাই কৰি ল'ম দাংবডিখিনি অকণমান দেৰি ভজাৰ পাছতে মই এইখিনি কাঢ়ি লৈছোঁ এতিয়া মই প্লেট এখনতে লং আৰু ইলাচি জলকীয়া এটা মাজতে ফালি লৈছিলোঁ একেখিনি তেলতে মই সেই জিৰা দি লৈছোঁ প্লেটত থকা লং ইলাচি আৰু জলকীয়াখিনিও দি লৈছোঁ পিঁয়াজ এটা কাটি লৈছিলোঁ পিঁয়াজখিনিও দি লৈছোঁ মই পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে নহৰু আৰু আদা খুন্দি লৈছিলোঁ সেইখিনিও দি লৈছোঁ গেছটো মিডিয়াম কৰি পিনি বনাই আছোঁ নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে বিলাহী এটাও কাটি লৈছিলোঁ বিলাহীখিনিও দি লৈছোঁ প্লেট এখনতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ হালধি জিৰা পাউডাৰ আৰু মই ধনিয়া পাউডাৰ উলিয়াই লৈছোঁ সেই গোটেইখিনি মই দি লৈছোঁ বিলাহীখিনিতে চামুচ এখনতে সোৱাদ অনুযায়ী নিমখ অকণমানো দি লৈছোঁ প্লেটখনতে হালধি অকণমান লাগি আছিলে তাতে পানী অকণমান দি পিনি মই ইয়াতে ঢালি লৈছোঁ পানীখিনি শুকাই যোৱাৰ পাছতে মই কাটি লোৱা জিকাখিনিও দি লৈছোঁ জিকাখিনি অকণমান দেৰি ভজাৰ পাছতে যোনখিনি দাংবডি মই অকণমান দেৰি ভাজি লৈছিলোঁ সেইখিনিও দি লৈছোঁ এইখিনি সিজিবৰ বাবে মই পানী অকণমান দি লৈছোঁ
এতিয়া লৈছোঁ নেমু এডোখৰ মই ইয়াতে চেপি ল'ম এতিয়া চেপি পিনি ৰসটো দি লৈছোঁ এফালে দাংবডি আৰু জিকাও বনাই আছোঁ এফালে পটলো ফ্ৰাই কৰি আছোঁ খাবলৈ কাৰণে প্লেট এখনতে মই ধনিয়া কাটি লৈছোঁ আৰু এইফালে দাংবডি আৰু জিকাখিনি হৈ গৈছে এতিয়া মই ইয়াত দি লৈছোঁ ধনিয়া পাতখিনি আৰু এয়া হৈ গ'ল চব্জিখিনি সকলোৱে বনাই বাৰু মইনো কেনেদৰে বনাইছোঁ তাকে দেখালোঁ আপোনালোকক যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই